খাবলৈ উঠিলোঁ, দেৰিয়ে হৈছে পুৰা, অকণমান মোবাইল চাই আছিলোঁ। তো ফাৰ্ষ্ট খাওঁ হা, বনালোঁ নতুনকৈ ভাত, কি কেনেকুৱা কৰোঁ চাব হা। এইখিনি হ'ল গৰম গৰম ভাত এতিয়া বনাইছোঁ মই অকণমান, মই কেনেকুৱা চেহেৰি খাওঁ চাওক। অকণমান দিলোঁ ঘি, অলপ ল'লোঁ গুড়, আৰু এতিয়া মই ধুমাধুম খাই লওঁ হা, তাৰপিছত লগ পাই আছোঁ। ভৰিটো মই 5 মিনিট ফাৰ্ষ্ট কৰি ৰাখিছোঁ, নহ'লে দিগদাৰ আছিলে, খাই হৈ গ'ল পটাপট। এতিয়া দাঁত ব্ৰাছ কৰিম। এটা ইণ্টাৰেষ্টিং কথা শ্বেয়াৰ কৰোঁ, ভাতকেইটা পাতিলোঁ ইফালে, বেটিটো শুয়ে আছে, ঘৰত কোনো নাই। পাতি পেলাই ভাবিলোঁ চাওঁচোন কমেণ্টবিলাকে, কমেণ্ট চাওঁতে চাওঁতে এটা ভিডিঅ' চাই দিলোঁ হা, ব্লগ মানে ৰোজাৰে ইফতাৰটো চেহেৰিটো ইফতাৰ। তাৰপিছত কি হৈ গ'ল, মচগুল হৈ থাকিলোঁ ইফালেতো, টাইমটো গৈ আছে মোৰ। তাৰপিছত কি হৈ গ'ল, মই মানে তামোল খুব খাওঁ ন, এনেও যিসকলে মোৰ ভিডিঅ' চাই জানে আৰু, মই মানে ৰাতিও পত্নীখাটো মানে কি হৈ যায়, লাষ্ট তামোল এখন খাই লওঁৱে মানে, ফটাফট ফটাফট তামোল চোবা আৰু একদম চাই থাকিম ঘড়ীটো, 2 মিনিট আছে আৰু তেতিয়ালৈকে চোবাওঁ। তাৰপিছত ফটাফট মানে দাঁত মাজি দিওঁগৈ গৈ পেলাই। আজি এনেকুৱা হ'ল, কোনফালে ভাত খালোঁ কোনফালে পানী খালোঁ মানে ক'ব নোৱাৰি আৰু, টাইম ফিনিছ মানে এনেকুৱা হৈ গ'ল মানে। এনেকুৱা কৰিব নালাগে আচলতে, চৰি। এতিয়া যাওঁ নামাজ পঢ়োঁ, অকণমান কোৰআন শ্বৰীফ পঢ়িম, তাৰপিছত ৰাতিপুৱালৈ অলপ শুম। এটা কথা দেখাইছোঁ চাওক, এখন মই লৈ আছোঁ কোৰআন শ্বৰীফৰ, ইয়াত 5টা চূৰা আছে মেইন, আৰু বহুতো দোৱা মুনাজাত এইখিনি আছে। পাঞ্জ চূৰা বুলি কয়, যিসকলে অসম মানে কোৰআন শ্বৰীফ পঢ়িব নাজানে তেওঁলোকৰ কাৰণে সুবিধা হ'ব। এতিয়া ময়ো এনেকুৱা আমোচিপৰা পঢ়ি পঢ়া নহ'ল মছজিদত, কিন্তু নাজানো আৰু কিমান শুদ্ধ পঢ়িছোঁ। এইটো চাওক ইয়াছিন চূড়া, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম, ইয়াসিন ওয়াল কুরআনিল হাকিম, ইন্নাকা লামিনাল মুরসালিন, আলা সিরাতিম মুস্তাকিম, তানজিলাল আজিজির রহিম, লিতুনজিরা কওমাম মা উনজিরা আবাউহুম ফাহুম গাফিলুন, লাকাদ হাক্কাল কাউলু আলা আকসারিহিম ফাহুম লা ইউমিনুন। জোনাবজনক দেখাইছিলোঁ মোৰ কিমান শুদ্ধ হৈছে, নাজানো এতিয়াও মোৰ কিমান ভুল হৈছে, শুনোতাসকলে মোক ক'ব প্লিজ কমেণ্টত। কিন্তু পঢ়িবলৈ চেষ্টা কৰিছোঁ, প্ৰায়ে মোৰ মুখস্থ, মই প্ৰথম দ্বিতীয় মুবিনলৈকে ইনশ্বাল্লাহ মোৰ মুখস্থই আছে ক'ব পাৰি, কিন্তু মই অলপ চালেই মুখস্থ কৰিব পাৰিম হয়তো, দোৱা কৰিব মোৰ বাবে যাতে ইয়াছিন চূড়াটো খুব সোনকালে মুখস্থ হয়। অকণমান কৈ থ'লোঁ, যিসকল কোৰআন শ্বৰীফ শিকিবলৈ মন আছে এনেকুৱা এখন আনি ল'ব, বহুতেই সহজ হ'ব। বাজিলে কিমান, 5:15 হ'ল চব, মই কেতিয়া উঠা, 2 বজাতে উঠা, ফজৰ ৰক্ততে মই খুলিয়ে থৈছিলোঁ, এনেই জপাই থৈছিলোঁ মেইন ডোৰটো, অলক যাওঁ আৰু এখন ডোৰ আছে, এখনো খুলিলোঁ। কেনেকুৱা লাগিছে ভিউটো, গুড মৰ্ণিং, সকলোৰে মনবোৰ পবিত্ৰ হৈ যাওক, সকলোৱে ওপৰলাক মানি চলক নহয়নে। গেট খুলিলোঁ মই, এখন ধুনীয়া সুগন্ধি ফুলপাহ একদম গেটৰ মুখতে আছে চক, নাই এইবোৰ ছিঙি ছিঙি লৈ যায় জানেনে ল'ৰা ছোৱালীবোৰ, ডাঙৰ মানুহো ছিঙে বুজিছানে। অকণমান দেখালোঁ বাগানৰ নিৰ্জন ৰাস্তা, এইফালে ঘূৰি দিলে এইফালে, সন্মুখত বাগান, এইফালে ঘূৰি দিলে আমাৰ সেইটো ঘৰ, আকৌ কেমেৰা ঘূৰাই দিলে এইফালে, অকণমান যাওঁ বলক, এহালি হালিকা চক চক চক, সজনা লাগে যদি আহিব, আমাৰ নামবৰ নদী বাগানত বহুত আছে দেখিছেনে, এইবিলাক সজিনা মানুহঘৰৰ ফুলখিনি চক, আকৌ সজনা পালোঁ চক,
ৰাস্তা কিনাৰে কিনাৰে কেৱল চজিনা। এইটো দেখাম বোলক নতুনকৈ বনাইছে ডাঙৰ ৱাটাৰ চাপ্লাই বাগানৰ ভিতৰত। কিমান টকা খৰচ কৰিছে ঠিকানা নাই, কিন্তু ৰেগুলাৰ কিন্তু পানী কিন্তু নাপাব সেইটো ঠিক। কিন্তু চৰকাৰে টকাবোৰ এনেকুৱা কিয় কৰিছে ৱেষ্ট পূৰা। কিমান ধুনীয়াকৈ বনাইছে চব। প্ৰথম কিমান দিন চলিলে মাত্ৰ, তাৰপিছত হ'লনে আৰম্ভ আমাৰেই পাইপৰ বহুত খেলি মেলি। প্ৰত্যেক ঘৰে ঘৰে দিছে পাইপৰ কানেকশ্যন, কিন্তু লিকেজ কৰি থাকে আমাৰ নিজৰ ঘৰৰটোৱে। অকণমান দেখালোঁ, ভাল লাগিছে ন, ধুনীয়া লাগিছে ন, হয়নে? ঘৰ পাই গ'লোঁ, ৰাস্তাত চব ফুল বুটলিলোঁ, ইমান ধুনীয়াকৈ পৰি আছিলে পকা ৰাস্তাত, লৈ আহিলোঁ বুটলি। এইখন অৰণ্য আমাৰ ঘৰ, ইফালে পাৰি এইটো। আমাৰ ঘৰলৈ আহিব হ'লে এই ফিচাৰীটো মন কৰিব। ফিচাৰীটোৰ সন্মুখৰ এইফালে জংঘলখিনিয়ে হ'ল আমাৰ ঘৰ। দেখিছেনে, কালি এইবিলাক ৰ'দত দি পাহৰিলোঁ। এইখিনি হ'ল ঔটেঙা, এইখিনি হ'ল বগৰী। এতিয়া দেখিছোঁ গাড়ীখনৰ ওপৰত যে এইবোৰ থাকি গ'ল। এই কান্দি কাটি উঠি আহিছে মা ক'ত গ'ল বুলি। আচলতে মই আৰু এইহে আছোঁ ঘৰত, আবাকো নাই, ককায়েকো নাই, বেয়া লাগি গ'ল তাই মা ক'ত গ'ল বুলি ন। এটা যে মৌসুমি টেঙা পড়লে, এই